প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে দহি কচু ৰেচিপি এটা লৈ আহিছো। এই ৰেচিপিবিধ বনাবলৈ একেবাৰে সহজ আৰু খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। তেনেহলে বেছি দেৰি নকৰি আহকচোন আজি ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়ো। ইয়াত মই অলপ দহি কচু লৈ লৈছো। আপোনালোকে যিমান বনাব বিচাৰে সেইটো হিচাপত দহি কচুৰ পৰিমাণ লৈ ল'ব। আৰু প্ৰথমে আমি ইয়াৰ যেটো সুচ সেই সুচখিনি এনেদৰে গুচাই ল'ব লাগিব। এনেদৰে দহি কচু কেইডালৰ সুচটো গুচাই লৈ ভালদৰে এবাৰ ধুই লৈছো। এতিয়া আমি এইখিনি অকনমান মিহিকৈ কাটি লম। বৰ বেছি মিহি নকৰিলেও হ'ব। এনেদৰে এটা জুখত কাটি ল'ব। যেহেতু ইয়াত যথেষ্ট পৰিমাণৰ পানী থাকে, খুব সোনকালে সিজিয়ে উঠে। এয়া মই এনেদৰে কাটি ললো আৰু মাজে মাজে দুই এটুকুৰা অকনমান ডাঙৰকেও থৈছো। পিছত তেতিয়া খাই ভাল লাগে। আৰু এইফালে কেৰাহীখন পাতি থৈছো। কেৰাহী গৰম হোৱাত ইয়াতে জুখমতে মিঠাতেল দিলো। তেলখিনি ভালদৰে গৰম হোৱাত অকনমান পাঁচফোৰণ দিছো। সৰু চামুচেৰে আধা চামুচ মান। এতিয়া পাঁচফোৰণখিনি ভালদৰে ফুটিবলৈ দিব। তাৰ পিছতে ইয়াত যোগ কৰিছো মিডিয়াম সাইজৰ এটা পিয়াজ মিহিকৈ কুটা, এখিলা তেজপাত, লগতে 2-3টা মান কেঁচা জলকীয়া। এতিয়া এইখিনি মিডিয়াম জুইতে অকনমান সময় ভাজি লম, অলপ কোমল হৈ যোৱালৈকে। জুখমতে হালধি দিব আৰু লগতে যোগ কৰিছো ডাঙৰ চামুচেৰে এচামুচ খুন্দি লোৱা আদা নহৰু। আৰু এইখিনি দিয়াৰ পিছতো কম জুইতে অকনমান সময় ভাজি লৈছো কেইছেকেণ্ড মানৰ কাৰণে। আৰু এইফালে মই এমুঠিমান মচুৰ দালি আধা ঘণ্টা মানৰ কাৰণে তিয়াই ৰাখিছিলো। এতিয়া টুকি ৰাখিছো আৰু লগতে এটা আলু এনেদৰে দীঘলে দীঘলে কাটি লৈছিলো। এতিয়া আলু আৰু মচুৰ দালিখিনি ইয়াতে দি দিছো। আপোনালোকে ইয়াত মগুৰ দালিও দিব পাৰে বা দুইটা মিক্স কৰিও ল'ব পাৰে। এতিয়া দালি আৰু আলুখিনিও অকনমান সময় আমি ভাজি লম। গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছো। জুখমতে নিমখ দিব আৰু নিমখখিনি দিয়াৰ পিছতো ভালদৰে এবাৰ লৰাই লৈছো। এনেদৰে মই 2-3 মিনিট মানৰ কাৰণে দাইল আৰু আলুখিনিও পিয়াজৰ লগতে ভাজি ললো। এইখিনি ভজা হৈ গ'ল। মন কৰিছে তেল বিৰিঙি আহিছে। এতিয়া আমি ইয়াতে আগতে কাটি ৰখা কচুখিনি দি দিছো আৰু ভালদৰে লৰাই এইখিনি অকনমান সময় ভাজি থাকিম। ঢাকনিখন লগাই দিছো, তেতিয়া কচুখিনি সোনকালে সিজি উঠিব আৰু মাজে মাজে লৰাই থাকিব। যদি প্ৰয়োজন হয় অকনমান পানী যোগ কৰি ল'ব পাৰে, কিন্তু একেবাৰতে খৰকে পানী দি নিদিব। এতিয়া অকনমান সময় এনেদৰে ভাজি ল'ব, তাৰ পিছত পানী যোগ কৰিব। এতিয়া মই অলপ দেৰি ভাজি ললো। এইখিনি আধা সিজা হৈ গৈছে আৰু এতিয়া ইয়াতে মই অলপ পানী যোগ কৰি দিছো। মই বহুত বেছি জোল নকৰো, সেইবাবে বেছিকৈও পানী দিয়া নাই। আপোনালোকে যিমানটো জোখৰ ৰাখিব বিচাৰে তেনেদৰে পানীৰ পৰিমাণটো দি ল'ব। এয়া অলপ পানী দি ভালকৈ এবাৰ লৰাই লৈছো আৰু এতিয়া ঢাকন লগাই আকৌ সিজিবলৈ দিম আৰু মাজে মাজে লৰাই থাকিব। এইখিনি মোৰ ভালদৰে ভাজি লোৱা হৈ গ'ল, ধুনীয়াকৈ সিজিলে আৰু মন কৰিছে পানীখিনি শুকাই পৰিছে। মই এনেদৰে ৰান্ধিছো। আপোনালোকে যদি অলপমান জোলকে কৰিব বিচাৰে পানী অকনমান বেছিকৈ দিব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছো, কাৰণ এইখিনি ঠাণ্ডা হ'লে আৰু অলপ ডাঠ হৈ পৰিব। এতিয়া ঢাকনিখন লগাই 5 মিনিট মানৰ কাৰণে এনেদৰে থৈ দিব। তাৰ পিছতে ভাতৰ লগত পৰিবেশন কৰিব। খাই খুবেই ভাল লাগে, একেবাৰে সহজ ৰেচিপি। আৰু যিসকলে আগতে এনেদৰে ৰান্ধি খোৱা নাই দহি কচু, এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেন্ট কৰি জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই, সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।